Hi guys, good morning. More Aniti video lo apunaluk hokoluke swagatam janaiso aru bohute koy je ba daily vlog diba. Aji jehetu Saturday debo ghorte ase bhabilu daily vlog tu aji korile bhal hobo. Aru apunaluk keta kotha koy nai ami ei ghor tu change koribo lagiba to notun ghorle jabo lagibo. Hetu ghor tu ekdom unfurnished. Eku bostue nai. Gotike ekhon ghorot thakibologia gutte bostu kini aku ami bazar koribo lagibo. Gotike bohut kam ase. Aru aji jam bhabisu IKEA. IKEA khomot oha nai kintu bahir IKEA বহুত ফেমাস তাত একদম মানে হোম ডেকোরৰ পৰা ফার্নিচাৰৰ পৰা ফার্নিশিংৰ গুটে বস্তু মানে এখন ঘৰত যিমানখিনি বস্তু লাগে হে গুটে বস্তু তাত পায় গটিকে ময়ো প্ৰথম যাম আজি সাম ধুনিয়া ধুনিয়া বস্তুবোৰ আমাকো বহুত বস্তু লগা হৈ আছে কি কি পাও কেনেকুৱা দামত পাও গুটেখিনি আপোনালোকক দেখুৱাই থাকিম দিনটো কি কি কৰো হেখিনিও দেখুৱাম গটিকে বলক ভিডিওটো আৰম্ভ কৰো মই কৰি আছো খানা ৰেডি দেৱ গৈছে বজাৰলে কিবা কিবি বস্তু আনি আমি ডিপ ফ্ৰিজত থৈ দিও অলপ বেছিকে যাতে বাকি কেইদিনো আমাৰ অসুবিধা নহয় মানে উইক ডেজ অৰ কেইদিন আৰু দেৱ আহিছে হাই মৰগেন মৰগেন কি আনিলা বজাৰ মই ভিডিও কৰি আছিলোঁ তুমি তেতিয়া আহিবালা এয়া আনিছে স্পিনাচ তারপাছতে এয়া চিকেন ডিপ ফ্রিজত থৈ দিম সপ্তাহটোৰ কাৰণে প্ৰায় হৈ যাব তৰমুজ আৰু এয়া পিয়াজৰ ঠাৰি আজি ৰান্ধনি হৈছে দেৱ আজি দেৱ এটা বেলেগ ষ্টাইলত লেম কাৰি বনাই খুৱাব তুমি কি কৰি আছা যোগাৰ কৰি দিয়া এয়া পালেং শাক কটি লৈছে তাৰপাছত এয়া এইটো মেৰিনেট কৰি থৈ আছে ন আগতে Yes. কৈ দিয়া কেনেকৈ বনাব আজি তো আমি লেমটো কালি ৰাতিয়ে মেৰিনেট কৰি থৈছোঁ আগতীয়াকৈ মেৰিনেট কৰি থ'লে বেছি ভাল লাগে মাংসটোৰ ভিতৰত সোমাই যায় ফ্লেভাৰটো অ'কে বাকী তোমাৰ ফ্ৰেছ পিঁয়াজৰ পাত আনিছোঁ সেইটো কাটি লৈছোঁ পালেং শাক আনিছোঁ সেয়া কাটি লৈছোঁ মিহিকৈ আৰু গোটেইখিনি একেলগে প্ৰেচাৰ কুকাৰত দি পেলাই পাঁচটা ছটামান হুইচেল মাৰি দিম মাৰি চব একদম মিক্স হৈ যাব তাৰমানে এইটো ওৱান পট এটা বাচনতে হৈ যাব প্ৰথমতে তুমি হেৰি কৰি ল'বা এনেকৈ তেলত দি ফ্ৰাই কৰি ল'বা আৰু সেইটোতে তাৰপিছত হুইচেল মাৰি দিবা সেইটোৱে ন কনচেপ্টটো মেইন ঠিক আছে তেতিয়াহ'লে চাওঁ আজি লেম কাৰী কেনেকুৱা হয় আজি এটা নতুনকৈ পালেং শাকৰ লগত বনাব আগতে মানে পালেং শাক দিয়া নাছিলে গতিকে টেষ্টটো চাগে অকণমান বেলেগ হ'ব কৈ আছোঁ কেনেকুৱা হয় লেম কাৰীটোৰ পালেং শাকটো দিলে অলপ ঠিক হয় কাৰীটো বোলে সো আমি সোনকালে এইখিনি কৰি লওঁ ভাতটো খাই লওঁ তাৰপিছত আমি ওলাই যাম এয়া লেম কাৰী ৰেডি হৈ গ'ল আৰু দেখিবলৈ বহুত ধুনীয়া হৈছে খাবলৈও চাগে ভাল হ'ব আমি পটাপট এতিয়া খাই লওঁ তাৰপিছত সোনকালে সোনকালে ওলাই যাব লাগিব কেনেকুৱা হৈছে টেষ্ট খাই চাম গৰম আছে কিন্তু ৰান্ধনিয়ে তোমাৰ উত্তৰৰ অপেক্ষাত আছে অ'কে অ'কে নে ভাল ওলাই আহিছো এতিয়া আমি এক ঘণ্টামান লাগিব দূৰ আছে জেগাখিনি বিটে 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 চামাৰ আহি গ'ল গাইজ আমি চুৱেটাৰ এৰিছোঁ আৰু হয়নে আজি আমি এটা বেলেগ ষ্টেচনেৰে যাম সেই ষ্টেচনটোতে প্ৰথম জাৰ্মানীৰ পৰা আহি নামিছিলোঁ আৰু তাৰপাছত ঘৰলৈ আহিছিলোঁ যিটো ষ্টেচন আছে জংঘলৰ মাজত ৰাতি আমি তিনিটা বজাত আহি পাইছোঁ আহি পাই যেতিয়া নামিছোঁ অকল জংঘল মই ভাবিছিলোঁ ডাঙৰ ডাঙৰ ধুনীয়া ইউৰোপীয়ান ঘৰ থাকিব দেখা পাইছোঁ অকল জংঘল মই ভাবিছোঁ ক'ত থাকে দেৱ ষ্টেচনটো আছে সেয়া জংঘলৰ মাজত লোকেশ্যনটো ধুনীয়া লাগে Hey, hi guys, how are you doing?
এইখনে হৈছে আইকিয়া ফাইনালি আইকিয়া আহি পালোঁ ইমানেই বেছি ডাঙৰ মানে কি ক'ম আৰু কেনেকুৱা ডাঙৰ বেছি ডাঙৰ মানে আইকিয়াখন এনেকুৱা লাগিছে যে ক'ৰবাত মিউজিয়ামত আহিছোঁ চাই লৈছোঁ তাতে মেপ এখন আছে কোনটো ফ্ল'ৰত কি কি আছে এতিয়া উঠি গৈ আছোঁ ৰেষ্টুৰেণ্টো আছে ইয়াৰ ভিতৰত এইটো এটা ছেট আপ চাগে ধুনীয়া লাগিছে ন কিবা হোটেলৰ নিচিনা লাগিছে ন বস্তু কেনেকুৱা ধুনীয়া ন ড্ৰেছিংখন কেনেকুৱা ধুনীয়া এইটো বাথৰুম কেনেকুৱা ধুনীয়া লাগিছে কেনেকুৱা ধুনীয়া লাগিছে মানে গ্ৰে কালাৰটো বহুত ধুনীয়া লাগিছে ন গ্ৰে কালাৰ ব্লেক কম্বিনেশ্যন আৰু গোটেই বস্তুবোৰে গ্ৰেট হৈছে ইয়াত এইবোৰ এটা এটা অফিচৰ ছেট আপ মানে গোটেইটো এনেকুৱাকৈ কৰিব পাৰি চাহ বনোৱা খুন্দনাৰে আদা পিচিবলৈ চাহত দিবলৈ ফৰ্টিন ইয়েৰৰ নেকি শুই চাবাগে নেকি ইয়াত হ'বনে নাই জোখৰ ইমান হৈছে হা তুমি তাতে হ'বা একাউণ্ট মোলৈ হৈ যাব ভাগৰে লাগি গৈছে খোজকাঢ়ি খোজকাঢ়ি ন আৰাম লাগিছে কিমান আৰাম কৰা তুমি আমি এনেকুৱা এখনেই কিনিম বুলি ভাবিছোঁ বাট ইয়াতকৈ অকণমান আৰু ডাঙৰ হ'ব আৰু ইয়াতকৈ আৰু অলপ ডাঙৰ হ'ব 20 চেণ্টিমিটাৰ এইটো ছেকশ্যন গোটেই প্লেণ্টৰ ধুনীয়া ধুনীয়া বেলেগ বেলেগ প্লেণ্ট আছে বাট মোৰ খোজকাঢ়ি খোজকাঢ়ি ভাগৰ লাগি গৈছে এনাৰ্জি নাই গাত ইমানেই বেছি ভোক লাগিছিলে আমি ভাবিলোঁ অলপ কিবা কিবি খাই লওঁ আৰু ইয়াত এইটোৱে ভাল মানে এনেকুৱা ছফ্ট ড্ৰিংকবিলাক জুচ হওক কিবা কিবি ক'ল্ড ড্ৰিংকছ ৰিফিল কৰি থাকিব পাৰি আমি শ্বপিং কৰিলোঁ কিবা কিবি কণ্টেইনাৰ ল'লোঁ আৰু গ্লাছ ল'লোঁ কণ্টেইনাৰটোৰ মানে আমি দামটো চোৱা নাছিলোঁ কিন্তু বহুতেই বেছি লৈ ল'লে জাষ্ট বস্তু থ'বলৈ মানে 1500-1600 লৈ লৈছে আৰু সেইটো বস্তুত পিছত আহিহে গম পাইছোঁ সেইটো ইমান দাম বুলি আৰু যি নহওক তাৰপিছত বিছনা এখনো চালোঁ সেইটো বহুত কামৰ বস্তু হ'ল বাৰু এতিয়া আমি অৰ্ডাৰ কৰিব লাগিব ন বিছনাখন অনলাইন তেতিয়া আইকিয়াই ডেলিভাৰ কৰি দিব হাই গাইজ আমি আহি পালোহি আমাৰ ঘৰৰ ওচৰৰ ষ্টেচনটোত নামিলোঁ সেইফালে আছে ষ্টেচনটো জংঘলৰ মাজত আৰু এইখন জংঘল আমি অকণমান কফি খাবলৈ বোলো ইয়াতে কফি কাপ খাই ৰুমলৈ যাম দুইটাৰ টোপনি লাগি গৈছিলে আহোঁতে আহোঁতে ইমানেই বেছি দূৰত মানে আইকিয়াখন এতিয়া ৰুমলৈ যাম তাৰপাছত আমি দৌৰিবলৈ ওলাই আহিম আৰু ইয়াত মানে ছামাৰত এইটোৱে ভাল যে বহুত দেৰিলে আন্ধাৰ নহয় এতিয়া 8টা বাজিছে আৰু চাওক পোহৰ এতিয়াও আছে দিন হৈ থকা নিচিনাই লাগি আছে সেইকাৰণে এইটোৱে এডভান্টেজ ইয়াত আপুনি যিমান ৰাতিলে ঘূৰে ঘূৰি থাকিব পাৰিব আন্ধাৰ নহয় সোনকালে 9টা-10টা বজাত আন্ধাৰ হয় বাৰু যি নহওক আমি এতিয়া ৰুমলৈ যাম আৰু দৌৰিবলৈ ওলাই আহিম এয়া আমি এনেকৈ জাবৰবোৰ পেলাওঁ কাগজৰ কাৰণে সেইটো আৰু যিবোৰ আমাৰ পাচলি চাচলি থাকে সেইবোৰ ইয়াতে
এয়া দেব পুরা দৌড়ি থাকে মই খোজকাঢ়ি গৈ আছো দেই মোৰ দৌড়িবলৈ এনাৰ্জি নাই সেইটো গৈ পালি মই এনেকৈ খোজকাঢ়ি গৈ থাকোঁ আৰু মাজে মাজে দৌৰোঁ অৱশ্যে আজিহে মানে ভাগৰ লাগি আছে এনাৰ্জি নাই এনে কেতিয়াবা দৌৰোঁ অকণমান ইয়াত মানে এনেকুৱা ধুনীয়াকৈ ট্ৰেক বনোৱা আছে জংঘলৰ মাজে মাজে য'ত মানুহে চাইকেল চলাবলৈ আহে দৌৰিবলৈ আহে খোজকাঢ়িবলৈ আহে কুকুৰবোৰ ফুৰাবলৈ লৈ আহে ইয়াতে এনেকৈ মাজে মাজে কাঠৰে বেঞ্চ বনাই থোৱা আছে ইয়াতে মানুহে বহে ভাগৰ লাগিলে বা কথা চথা পাতে বহি তাৰপিছতে ইয়াত ডাষ্টবিনো বনোৱা আছে সেইকাৰণে ধুনীয়াকৈ ঠাইবোৰো চাফা হৈ আছে মেনেজ হৈ আছে ধুনীয়াকৈ থৈছে কাৰণে এয়া দৌৰি দৌৰি পালেহি আমাৰ ল'ৰা আকৌ যাবা যা Go, go, go! ভাগৰ লাগিছে নে নাই লগা না বেছি বলা সিফালে যাওঁ ল পানী খোৱা কম ইমান ধুনীয়া একদম অকল গ্ৰীন আৰু সৰু সৰু ৰাস্তা আছে খোজকাঢ়িবলৈ ইয়াত গাড়ী এলাউড নাই এয়া ধুনীয়া লাগিছে এয়া বেলিটো ডুব যাওঁ যাওঁ আৰু এয়া ফ্লাইট গৈ আছে চাওক ৰাস্তাবোৰ ইমান ধুনীয়াকৈ দেখা পায় ইমান অঁ এইখন এখন আৰু এইখন দুখন এয়া মই জুম কৰি দিছোঁ ধুনীয়া লাগিছে হাই গাইজ আমি আজিৰ দিনটো প্ৰায় এনেকৈয়ে শেষ কৰিলোঁ আৰু ভিডিঅ'টো এনেকৈয়ে শেষ কৰিম এতিয়া কাৰণ অলপ পাছতে আমি ঘৰলৈ যাম যদিও দিন হৈ আছে সময় হৈ গৈছে 9টামান বাজিছে অলৰেডি গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব অতি সোনকালে লগ পাই আছোঁ মোৰ নেক্সট ব্লগত তেতিয়ালৈ ভালে থাকক সুস্থ থাকক চি ইন দ্য নেক্সট ভিডিঅ' বাই বাই